坐他的车里。等会儿再别给点。嘿嘿，大拇指外甥。他太那个。哪里大拇指还老？হ্যালো এভরিওয়ান, কি খবর সকলোরে? আশা রাখিছো আপোনালোক সকলো বহুত বেছি ভালে আছে। আপোনালোক সকলোকে মই মোৰ অন্য এটা ভিডিওলৈ স্বাগতম জনাইছো। ভিডিওটোৰ আৰম্ভণিতে কৈ থওঁ, ভিডিঅ'খিনি মানে ক্লিপবোৰ আছিল কাৰণে দি দিলোঁ, কিন্তু মানে মোৰ মন নাযায় কাৰণে এডিটিং কৰিব ৰৈ থাকোঁতে থাকোঁতে এতিয়া ইমান দেৰি হ'ল। এইফালে মাহঁত যে আহিছিলে, মাহঁত এয়া যাবলৈ ওলালে আৰু এখেতে থৈ আহিবগৈ পল্টন বজাৰ ষ্টেচনত, তাৰ পৰা ট্ৰেইনত গুচি যাব আৰু। A few moments later. যাবলৈ ওলাইছো ডক্টৰৰ ওচৰত, ডক্টৰে মাতিছে যিহেতুকে পাঁচ মাহ হৈ গৈছে আৰু মানে পাঁচ মাহ ৰানিং আৰু, তো সেইকাৰণে এয়া সকলো কাগজ পাতি লৈ ওলাইছোঁ যাবলৈ। ব'লক, সাতটা বাজিছে। একচুৱেলি ইমান দিনে মই ডক্টৰৰ ওচৰত যোৱাই নাছিলোঁ, যিবোৰ ৰিপৰ্ট কৰিবলৈ দিয়ে সেই সকলোখিনি কৰি মেলি এখেতৰ হাতত দি পঠাওঁ, কিন্তু এতিয়া মাতিছে চ' যাওঁ আৰু। গুড মৰ্ণিং, ঘৰৰ কাম বন একো কৰা নাই, এয়া এখেত উঠি গৈছে, আজিতো সোনকালেই উঠিছে, 10:10 হৈছে আৰু সেইকাৰণে আমাৰ ৰুমটো এয়া বিছনাখন খেলি মেলিয়ে হৈ আছে যিহেতুকে একে দেৰিকৈ উঠিছে আৰু এতিয়া ব'লক এওঁ আজি সোনকালে উঠাৰ কাৰণটো দেখাওঁ। এইফালে ৰ'দে একে খাওঁ খাওঁকৈ ওলাইছে। এইফালে মানে আমাৰ ঘৰৰ কাষতে এইটো যে দেখিছে, এইটো এটা পুখুৰী আছে, তাকে আজি মেচিন লগাইছে আৰু মাছ ধৰি আছে, সেইকাৰণে এওঁ আজি ৰাতিপুৱা সোনকালে উঠিছে। দাদা এইফালে চোৱা, এইফালে যে পুখুৰীত মাছ ধৰি আছে, এইবিলাক হৈছে মানে বাহিৰৰ মানুহ, আৰু আমাৰ ঘৰৰ কোনো মানুহ পুখুৰীত নানামে দেই। আমাৰ এখেতেও এই এনেকৈ পাৰত বহি বহিয়েই চাই থাকিব, কিন্তু মাছ নধৰে, কিয় নাজানো ভয় কৰে। এইফালে জোৰণ এখন খাবলৈ আহিছিলোঁ, আমাৰ ঘৰৰ মানে পৰিয়ালৰ বুলি ক'লেও বেয়া নহয়, আমাৰ পৰিয়ালৰে হয়, মানে আহিলোঁ, খোৱা মেলা হ'ল, আহাৰ সময়ো হ'ল বাৰু। আজিকালি জোৰণ চোৰণবোৰ চাই বৰ ভাল লাগে, মানে চিনেমেটিক টাইপৰ হয় যে, তাকে বোলো মোৰো ভাল লাগে যিহেতুকে আপোনালোককো অকণমান দেখাওঁ বুলিয়ে ৰেকৰ্ড কৰি ল'লোঁ। আজিকালি বিয়াবোৰ দেখিলে মন চন বেয়াহে লাগে, আমি মানে কি অতীজৰ যুগতে বিয়া হ'লোঁ যে, এইবোৰ একো দেখা শুনাটো দূৰৰে কথা, নিজৰ একো কৰিব নোৱাৰিলোঁ, কিন্তু কেতিয়াবা কেতিয়াবা মনত ভাবি থাকোঁ দেই, মানে পুনৰ জনম যদি লওঁ নিশ্চয়কৈ মানে এইবিলাক কৰিম আৰু, মনৰ আশাবোৰ এতিয়া পূৰ কৰিব নোৱাৰিলেও অহা জনমত পূৰ কৰিম আৰু, এইবিলাক একদম চেলিব্ৰিটি লাইফ আৰু। সঁচাকৈ ন, অভাৰটলত যেতিয়া বিয়া এখন হয় মানুহবিলাকে চাওকচোন, এয়া ইটোৱে কেমেৰা সিটোৱে কেমেৰা ধৰি ধৰি পূৰা চেলিব্ৰিটি লাইফ যেন লাগে, চেলিব্ৰিটি দৰা কইনা যেন লাগে, নহয়নে বাৰু? মানুহে একদম তেওঁলোককেই চাই আছে। দেখ
কেইদিনমান পূৰ্বে কামাখ্যাৰ জংচনত এটা ঘটনা সংঘটিত হৈছিল, যিটো ঘটনা এজন বহিৰাজ্যৰ লোকক পিছদিনাখন লগ পাইছোঁ দেই। আৰু এতিয়া আজি আছে বিয়া, যোৱাকালি যিখন জোৰণ দেখিলে সেইখন বিয়া খাবলৈয়ে যাম, কিন্তু এখেতৰ কাম দেখিলে ন খং উঠে। চুলি কাটি নিজে মেচিন মাৰি চুলি কাটিলে, চুলি কাটি চুলিখিনি বেয়া কৰিলে, তাৰপিছত চেলুনত গৈ কটায়ো আহিলে, তাৰপিছত পিছফালৰখিনি নাকাটিলে, সেইখিনি বোলে মোলে থ'লে, মই কাটি মানে মই কাটি দিব লাগে। এতিয়া মনো কেনেকৈ জানিমনো বাৰু, পিছত মোক এতিয়া এনেকৈ আইডিয়া দি আছে, মই কাটি আছোঁ বাৰু, চাওঁ মই কিমানখিনি পাৰোঁ, মই 100% চেষ্টা কৰিম ভাল কৰিবলৈ। বিয়া খাবলৈ ওলাইছো, এওঁ ওলাই আছে, আগফালে মাইহঁত আছে, দেখাই দিয়া কথা। আমাৰ ঈশাদক চাওক, ছাৰ ঈশাদক চাওক, ঈশাদক চাওক, এফালে আম্মা, এফালে ভাইটি, এফালে আমাৰ এই নানী। কি কৰি থাকতা হে, আজি ভালকে আছা কাৰণেতো ধুনীয়াকে দেখাইছো আঁতৰৰ পৰা। আমি ৰেডি হৈ আছো, এওঁলৈ এওঁ কাপোৰ পিন্ধি আছে, দেখাই দিয়ক। এইফালে বিয়াঘৰ আহি পালোহি, এইফালে মা আৰু ভাইটি গৈছে প্ৰেজেণ্ট দিবলৈ, মই পিছে পিছে কেমেৰা লৈ লৈ গৈ আছোঁ, আৰু এইফালে মাতিছে তাই ফটো উঠিবলৈ, এখন ফটো উঠি লওঁ। ধৰ ধৰ ভিডিঅ', মই যোৱাখিনি ভিডিঅ' ৰ'ব ৰ'ব ৰ'ব। এইফালে আপোনালোকক কৈছিলোঁ যে ঘৰৰ পৰিয়ালৰে বিয়া বুলি, আৰু এইফালে পৰিয়ালৰ মানুহ এইবিলাক আমাৰ চব বাইটি হয়, মানে বাইদেউ হয় দেই, আৰু তাকে অকণমান দেখাই দিলোঁ। এইফালে চবৰে লগত কথা চথা পাতি মেলি এতিয়া আহিলেও খাবলৈ বহুত কিবাকিবি খুৱাইছে, এইফালে মই ভালকৈ কেমেৰাটো ধৰিব পৰা নাই যে নিজৰ কাঁহীখনকে দেখাই আছোঁ আৰু দেই। আৰু অকণমান দেখাম ৰ'ব, এইয়া আমাৰ চবেই গোটেইকেইটা একেলগে বহিছোঁ, এইফালে মাইহঁত, মই মাজতে, আৰু অকণমান দেখাই দিলোঁ। আৰু খাই মেলি আহি পেলাই ফেন এখনৰ কাষতে বহি আছিলোঁ বতাহ খাই খাই, আৰু বোলো অকণমান ৰভাতলিখনকে দেখাই দিওঁ, ইমান ধুনীয়াকৈ ডেকৰ কৰিছে। আৰু এইফালে আমাৰ ইয়াত এখেতে কেমেৰাটো দেখা পাই কি ধুনীয়াকৈ বহিছে দেখিছে। এইফালে মা এওঁ এয়া একদম ৰাউণ্ডকৈ বহি লৈছে, এয়া হৈছে পৰিয়ালৰ মানুহ, আৰু চবৰে লগতে কথা চথা পাতি আছে। আমি অলপ সময় বহিছিলোঁ বিয়াখনত, কাৰণ বহুত মানুহ লগ পোৱা গৈছে যে পৰিয়ালৰ, আৰু নহ'লে এনেকেই লগ পোৱা যায় বিয়া বাৰুৱে হ'লে, বিয়া বাৰু হ'লেহে লগ পোৱা যায়, এনেই আৰু লগেই নাপাওঁ। তো মাহঁতে কথা পাতি আছে এয়া। এফালে ঘৰলৈ উঠি আহিম, মানে ঘৰলৈ আহিম বুলি উঠি আহিছিলোঁ, এইবাৰ আকৌ এয়া বাইটিহঁতক আকৌ লগ পালোঁ, মানে কেইজনীমান বাইটিক মাত দি যাওঁ বুলি আকৌ সোমালোঁ, এতিয়া আকৌ এয়া কথা পতাত লাগি গ'লোঁ।
ভাত পানী খাই লৈ চবৰে লগতে কথা পাতি আছো এতিয়া। এফালে ভাত পানী খাই মেলি আহিলোঁ আৰু ঘামি গৰমত অৱস্থা নাই। আমাৰ ইয়াত ধুনীয়া কইনাজনী যোৱাৰ আগে এতিয়া ঘৰলৈ যাবলৈ ওলাইছিলোঁ, যোৱাৰ আগে আগে বোলো আপোনালোকক কইনাজনীক অকণমান দেখাই দিওঁ। এয়া এইফালে হাই বুলি কৈ দিয়া। এইফালে এয়া যোৱাৰ আগে আগে অকণমান চফ্ট অফ খাই মেলি যাওঁ। কেমেৰাটো ধৰা, মই অকণ চফ্ট লৈ লওঁ। হেল্ল' গাইজ, তো বিয়ালৈ আহিলোঁ, বিয়া চিয়া খাই যাবলৈ লৈছিলোঁ। এতিয়া যোৱাৰ সময়ত কিমান যে ছাবস্ক্ৰাইবাৰ লগ পাইছোঁ। এইফালে চাওঁ কিমান নন্না মুন্না ছাবস্ক্ৰাইবাৰ আমাৰ। হাই কৈ দিয়া, গোটেইকেইজনী কোৱা হাই বুলি একেলগে জোৰকে। এইহঁতে মানে মাইনাকেইজনীয়ে বোলে মোৰ ভিডিঅ' চায় আৰু মোক ক'লে বোলে আপোনাৰ লগত মই ভিডিঅ' বনাম আৰু মোৰ আপোনালোকৰ ভিডিঅ' চাওঁ, মই ফ্ৰেণ্ড হওঁ বুলি কৈছে। তো এয়া ভাল লাগিল তোমালোকক। বাই বাই বিয়া, বিয়া বাদ আৰু ঘৰলৈ গৈ আছো। আজিৰ ভিডিঅ'টো এনেকেই সামৰিলোঁ দেই। বিয়াৰ জোৰণৰ পৰা একেবাৰে বিয়ালৈকে থুলমূলকৈ দেখালোঁ। অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাম। বাই বাই।